ৰমেন বৰুৱাৰ কন্যা। আমি জানিব চেষ্টা কৰিম এই সন্দৰ্ভতেই, যিহেতু সমগ্ৰ অসমে এই ৰমেন বৰুৱা সন্ধানহীন সন্দৰ্ভত সকলো উৎসুকতা হৈ আছে। কিন্তু তাৰ পাছতো কিছু কথা ওলাইছে, কিছু কথা বতৰা ওলাইছে, যিবোৰ কথা বতৰাই সামাজিক মাধ্যমতে হওক বা মানুহৰ মাজত কৌতূহল সৃষ্টি কৰিছে বা উৎকণ্ঠাৰ সৃষ্টি কৰিছে, যে সন্তান আৰু পিতৃৰ মাজত কিছু সংঘাতক লৈ প্ৰশ্ন উঠাব। প্ৰথমে সুধোঁ, সেইদিনা কি হৈছিলে? সেইদিনাখন আচলতে ৰাতিপুৱা সোনকালে উঠা হৈছে, 8টামান বজাতে সাৰ পালোঁ। সাৰ পাই বতৰটো খুব বেয়া, গৰম, কিমান গৰম, ৰ'দ। তাৰপিছত মই বজাৰ যাবলৈ লৈছিলোঁ। দেউতাই মোক ক'লে মই যাম বজাৰলৈ, যিহেতু এইটো 8:30 বজাৰ কথা। তাৰপিছত যিহেতু ইমান গৰম, ইমান ৰ'দ, দেউতাৰ মাজতে খুব গা বেয়া হৈ গ'ল। সেইটো কাৰণে মই দেউতাক ক'লোঁ, তুমি যাব নালাগে দিয়া, মই যাম, মইতো যাবলৈ ওলাইছোৱে। সেইটো বুলি মই দেউতাই ক'লে নাই, ময়ে যাম। বুজিছোঁ, নালাগে, তোমাৰ ইমান ৰ'দত তোমাৰ কিবা গণেশ মন্দিৰত যাব লগা আছে, কিবা মিটিঙৰ কিবা লিখা মেলা কৰিব লগা আছে, তুমি তালৈ যাম বুলি কৈছা, মই পুটুককৈ গৈ আহোঁ, গৈ আহি পেলাই আপোনাৰ তোমাৰ বজাৰখিনি কৰি আহি যাম মই, তাৰপিছত তুমি কিবা এটা খাই তুমি মন্দিৰলৈ যাবাগৈ। আহি তাৰপিছত দেউতাই কৈছে, মোক কি তুমি ৰুমত সোমাই সোমাই বেমাৰী কৰিব বিচাৰিছা নেকি? মই কৈছোঁ, সেইটো কথা নহয়, তোমাৰ যিহেতু গা বেয়া, মই সেইটো কাৰণে তোমাক যাবলৈ মানা কৰিছোঁ। কৈছে, নাই নাই, মই যাম। তাত বেছি আৰু মই আৰু কৰি নাথাকিলোঁ, ঠিক আছে যোৱা, কথা নুশুনা যদি আৰু মই কি ক'ম। তাৰপিছত যাবলৈ লওঁতে তাৰপিছত মই ভাবিলোঁ মন চন বেয়া কৰিব নেকি, এটা কাম কৰিবা দেউতা, ব্ৰেকফাষ্টটো নবনাওঁ, গৈ আছা যিহেতু কিবা এটা লৈ আহিবা, একেলগে খাম। দেউতাও তাৰপিছতে গ'ল, আহিলে, বজাৰ পাতি কৰি আহিলে, কিবা এটা লৈয়ো আহিলে। তাৰপিছতে দেউতাই কৈছে মই নাখাওঁ। মই কৈছোঁ, মোৰ অকলে খাবলৈতো মই বিচৰা নাছিলোঁ, একেলগে খাম বুলিহে কৈছিলোঁ, তুমি নোখোৱা যদি ময়ো নাখাওঁ। সেইখিনিয়ে আমাৰ কথা হৈছে। সেইটো আপোনাৰ ঠিক আহি পাইছে 8:00-9:00 ঠিক বাজা নাই আৰু, ধৰক আহি পাইছে। আহি পাই তাৰপিছতে মই নোখোৱা যদি ময়ো নাখাওঁ, মই কিয় অকলে খাম? তাৰপিছত দেউতাক যেনিবা তাৰপিছত আহা আহা একো ন, অকণমান খাবা বুলি কয়, দেউতাই অকণমান খাইছে, ময়ো খাইছোঁ। তাৰপিছত লাল চাহ একাপ বনাই দিছোঁ, লাল চাহ একাপ খাইছে। তাৰপিছত ধুনীয়াকৈ চোফাখনতে বহি পেলাই অলপ দেৰি বহিছে, ফেনৰ তলতে বহি মেলি পেলাই আপোনাৰ ঠিক 10টা বজা নাবাজোঁতে উঠি পেলাই কাপোৰ কানি সলাই মেলি ওলাই যাব বুলি কাপোৰ কানি সলাই 10টামান বজাত মোক কৈছে, মই হেৰি মন্দিৰৰ পৰা আহোঁগৈ, যোনটো নৰ্মেল, তেওঁ ডেইলি যায় মন্দিৰলৈ, ডেইলি যায়, গণেশ মন্দিৰৰ প্ৰেচিডেণ্ট হয় তেওঁ, ডেইলি যায়, ওলাই গৈছে। ওলাই যাওঁতে মই কৈছোঁ ঠিক আছে যোৱা। সেই 10টা বজাৰ পৰা 12:30-1টা বজালৈকে দেউতা মন্দিৰতে থাকে, তাতে কাম বনবিলাক কৰি থাকে, আৰু সেইটো কথাৰ কাৰণে মই দেউতাক মানে দিগদাৰো, মোৰ কথা নাথাকে, মই ফোন নকৰোঁৱে। যেতিয়া দেখিছোঁ যে এটা, মই ফোন কৰোঁ 12:30-1টা বজাত মই ভিতৰত ফোন কৰোঁ, ফোন কৰিছোঁ যে দেউতা কি বনাম, কি খাবা বুলি ফোন কৰিছোঁ, ফোনটো তেখেতৰ ছুইচ অফ পালোঁ। প্ৰথম ছুইচ অফ পোৱাৰ পিছত মই ভাবিলোঁ কেতিয়াবা দেউতাৰ সেই মোবাইলত, মানে সৰু মোবাইল ন, পকেটত থাকিলে নিজে নিজে ছুইচ অফ হৈ যায় ডাব খালে, সেইটো হোৱা বুলি ভাবি পেলাই মই কৈছোঁ ঠিক আছে আৰু 1.5 ঘণ্টামান পিছত ফোন মই কৰিম। আকৌ তাৰপিছত 1টামান বজাত ফোন কৰিলোঁ, 1টামান বজাত ফোন কৰোঁতে তেতিয়াও ছুইচ অফ পালোঁ। মই কৈছোঁ কি হ'ল বা, মই কৈছোঁ তাৰপিছত মই একো নহয়, আকৌ অকণমান পিছত 15-20 মিনিটৰ পিছত আকৌ ফোন কৰিছোঁ ছুইচ অফ, তেতিয়াৰ পৰা সেই 1:30 বাজিল, 2 বাজিল, 2:30 বাজিল, 3:30, 3:30 যেতিয়া বাজিলে মই তেতিয়া চক খালোঁ। মানে দেউতাই কেতিয়াও আপোনাৰ এই 12:30-1টাতকৈ দেৰি নকৰে, যদি বিশেষ একো তাতে ফাংচন বা মন্দিৰৰ কিবা পূজা পাঠ নাথাকে, যদি কিবা থাকে তেতিয়া ধৰক গোটেই দিনটো যদি পূজা পাঠ কিবা গণেশ চতুৰ্থী হওক, মাজে মাজে আহি মেলি পেলাই মোক কিবা প্ৰসাদ অকণমানকে দি যায়, মিঠাই দুটামানেই দি যায়, মই ঘৰতে থাকোঁ যিহেতু, আহি দি থৈ যায়, সেনেকুৱা কৰে। সেইদিনাখন তেনেকুৱা একো কথা নাছিলে। মই তাৰপিছত প্ৰথমতে মই মোৰ বাইদেউক ফোন কৰিছোঁ, মনামী বেজবৰুৱা, মোৰ বৰদেউতাৰ ছোৱালী, ব্ৰজেন বৰুৱাৰ ছোৱালী তেখেত, তেওঁক মই ফোন কৰিছোঁ, বা এনেকুৱা তেনেকুৱা হৈছে কি কৰোঁ বাৰু, দেউতাক ফোনটো দেখোন পোৱা নাই মোক। তেতিয়া বাইদেৱে কৈছে তই ইমিডিয়েটলি গণেশ মন্দিৰৰ কোনোবা এজনক ফোন কৰচোন, কোনোবা মেম্বাৰ, তাৰে যোন ছেক্ৰেটেৰী, মই সেই দাদাজনক ফোন কৰিলোঁ, কৈছে এনেকৈ ৰাতি দেউতাক লগ পাইছিলে নেকি মন্দিৰত? কৈছে মই ৰাতিপুৱা 10টামান বজাত গৈছিলোঁ, কিন্তু 10:15 মানলৈকে আছিলোঁ, ৰমেন দাক নাই দেখা, তাৰপিছত আহিছে যদি মই নাজানো। মই কৈছোঁ ঠিক আছে হ'ব দিয়া, এনেকৈ বুলি কৈ ফোনটো থৈ মই লগালগ, তেতিয়ালৈকে 3:30 বাজি গৈছে আৰু, লগালগ মই গণেশ মন্দিৰ গ'লোঁ। গণেশ মন্দিৰত গৈ পেলাই দেখিছোঁ তাতে এজনো মানুহ নাই, তলা মৰা। তাৰপৰা ঠিক ওলাই আহি পেলাই আপোনাৰ ভাস্কৰ নাট্য মন্দিৰটো আছে যে, তাৰে সন্মুখত আইডল ফাৰ্মাচীখন আছে, তাতে দেউতা কেতিয়াবা আড্ডা মাৰে বা বহে, কথা পাতে। তাৰ লগতে এখন ৰেষ্টুৰেণ্ট আছে ৰূপজ্যোতি দাৰ, তাতেও বহে। মই দিনত নাযায় বাৰু, তথাপিও মই চাই আহিছোঁ, কিজানি তাতে আছে, তাতেও নাই। তাৰপৰা অকণমান আগুৱাই গ'লে, চিধা গ'লে জোৰপুখুৰী পাৰটো, তাতে দেউতাহঁতৰ যোনটো নিউয়াৰ্ট প্লেয়াৰ্ছ বুলি যোনটো ক্লাব আছে, তাতে পুৰণা ঘৰটো আছে, তাতে বহিছে নেকি বুলি গ'লোঁ, চালোঁ তাতেও নাই। আকৌ বাইদেউক ফোন কৰিছোঁ, কৈছে কি হৈছে, ফোনাফোনি চলি আছে আমাৰ তেতিয়ালৈকে, তেতিয়ালৈকে 4টামান বাজি গৈছে। উভতি আহি মই গোটেই উজান বজাৰখন চলাথ কৰিছোঁ, তাতে আছে নেকি, আকৌ বজাৰ গৈছে নেকি। তাৰপিছত যিহেতু যেতিয়া নাই, তেতিয়া লাহে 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 দেউতাহঁতৰ যোনটো ক্লাব নিউয়াৰ্ট প্লেয়াৰ্ছ বুলি, তাৰে মেম্বাৰখিনিক জনোৱা হ'ল, তেওঁক জনোৱা হ'ল। তাৰপিছত আৰু এজন দাদা আছে ৰণিদা বুলি, তেওঁক মই ফোন কৰোঁ, তেওঁ গম পালে ইন দি মিন টাইম, তেওঁ মোক কৈছে কি হ'ল, মই কৈছোঁ এনেকুৱা কৈছোঁ, তই মোক কৈছে তই লগালগ পুলিচ ৰিপৰ্ট এটা দে, মিচিং ৰিপৰ্ট এটা দে।
তাৰপিছত মই এতিয়া মানে কেনেকৈ যাম, কি লিখিম, ক'ত যাম, তাৰপিছত লগালগ আকৌ মই বাক ফোন কৰিছোঁ যে বা তুমি যেনে তেনে যেনেকৈ আছা য'ত আছা গুচি আহা, মিচিং ৰিপৰ্ট এটা দিব লাগে, মই অকলে কৰিব পৰা নাই, মোৰ সেইখিনি সাহস হোৱা নাই। সেইবুলি কওঁতে বা আহিলে, বাৰু আহি বায়ে গোটেই ৰিপৰ্ট চিপৰ্টখিনি লৈ আহি বাইদেউ মোৰ বাইদেউ ল'ৰাটো মোৰ মানে মোৰ ভাগিনটো আৰু আমি তিনিওটাই গৈ পুলিচ থানালৈ গ'লোঁ। পুলিচ থানাত গৈ লগালগ আমি সেই ৰিপৰ্টখিনিতো দিলোৱে। ৰিপৰ্ট দিয়াৰ লগে লগে তেওঁলোক লগালগ বাৰু বিচাৰি মানে মানে গৈছে আৰু ইনভেষ্টিগেশ্যনৰ কাৰণে গৈছে, ক'ত যাব পাৰে ক'ত যাব নোৱাৰে। তাৰপিছৰ পৰাতো সেই পিছততো আপোনালোকে ফুটেজটো দেখিছে আৰু। এতিয়া কথাটো হ'ল কালিলৈকে হয় আপোনাৰ দেউতাৰ মিচিং হিচাপে পুলিচেও অনুসন্ধান চলাই আছিলে, সকলো ঠিক আছিলে, কিন্তু তাৰপাছত কিছু কথা এনেকুৱা ওলাইছে যে দেউতা যিদিনা ওলাই গ'ল সেইদিনা তেওঁ মানসিকভাৱে সুস্থ নাছিলে, আপোনাৰ আৰু দেউতাৰ মাজত কিছু মানসিক বা কাজিয়া পচাল হৈছিল বা এনেকুৱা কথা ওলাইছে যে আপুনি দেউতাৰ ওপৰত কিছু মানসিকভাৱে চাপ প্ৰয়োগ কৰিছে, যিবোৰ কথা এনেকৈ ওলাইছে সেইবোৰ কি ক'ব? মই এইটো কথাত ক'বলগীয়া একো নাই। বৰ্তমান মোক এতিয়া দেউতাকহে ঘূৰাই আনিব লাগে, সেইবোৰ সেইটো একো ডাঙৰ এইবিলাক এতিয়া একো ডাঙৰ কথাই নহয়। মোৰ কথাটো হৈছে কোনোবাই যদি মোৰ দেউতাক ক'ৰবাত দেখিছে, মেইন কথাটো হৈছে ৰমেন বৰাক ঘূৰাই আনক। এইটো কথাত মোৰ একো ক'বলগীয়া নাই। কোনোবাই মোৰ কথা কিবা কৈছে নকৈছে মোৰ তাতে একো ক'বলগীয়া নাইয়ে। মোৰ খালি এটাই কথা, মোৰ দেউতাক ঘূৰাই আনিব লাগে, বাছ সেইখিনিয়ে মোৰ কথা। মানে এইখিনি কথা বতৰা কোনো একেবাৰে কি আছে কি নাই মই নাজানো, আৰু নাজানো যেতিয়া মই কিয় ক'বলৈ যাম? মোৰ ক'বলগীয়া সেইটোতে শেষ নহয়, মই একোৱেই নাজানো কিয় কৈছে কোনে কৈছে কাক কি লাগে মই গম নাপাওঁ। মোৰ দেউতা ওলাই গৈছে, মই বিচাৰিছোঁ মোৰ দেউতা ঘূৰি অহাটো, তাৰ বাহিৰে মোৰ আৰু একো কথা ক'বলগীয়া নাই, আৰু মই এইখিনি কথা ক'বলৈও নিবিচাৰোঁ। এতিয়া কি ক'ম মই, কিবা থাকিব লাগিব নহয় মোৰ লগত, সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমতে হওক, এইটো কিহৰ কাৰণে কৰিছে, কাৰোবাক হয়তো কিবা বিচাৰিছে কিবা লাগে চাগে, এইটো মই নাজানো, কিন্তু মোৰ এইখিনি কথাত একো ক'বলগীয়া নাই। দেউতাৰ আপোনাৰ মাজৰ সম্পৰ্কটো কেনেকুৱা হ'ব পাৰে বাপেক জীয়েকৰ? মই দেউতাৰ লগতে থাকোঁ, 24 ঘণ্টা মই দেউতাকে লগ পাই থাকোঁ। এতিয়া মানুহে কি হিচাপত কি ভাবিছে মই নাজানো, মই আছোঁ মোৰ দেউতাৰ লগত সেইটো মই জানো। বাপেক জীয়েকৰ মাজত কেতিয়াবা তৰ্ক বিতৰ্ক হয় যেতিয়া সেইদিনাখন যোনটো হৈছে যে তুমি ৰাতিপুৱা ওলাই যাব নালাগে, বাছ সেইখিনিয়ে কথা, সেইখিনিয়ে। মানুহে বাহিৰৰ পৰা কি শুনি কি কথা উলিয়াইছে কি কৈছে মই ক'বলৈ নাই, আৰু মোৰ দৰকাৰো পৰা নাই নহয়, গম পাইছেনে? এতিয়া মেইন কাৰণ মেইন কথাটো কি আপোনালোকে কওকচোন, মোৰ দেউতা ঘূৰি অহাটো মেইন হয়, মই সেইটোৱে বিচাৰিছোঁ, মোৰ তাতকৈ বেছি ক'বলগীয়া একো নাই। আৰু আজি আৰক্ষীৰ ওচৰত আপুনি কৈছে আৰক্ষী, যিহেতু মোৰ দেউতা আৰু মই একেলগে থাকোঁ, মোৰ থকা সময়ত দেউতা যিহেতু নৰ্মেলকৈ ওলাই গৈছে, তো পুলিচে মোকেই সুধিব, আৰক্ষীয়ে মোকেই সুধিব যে কি হৈছিলে সেইদিনাখন, যোনখিনি কথা মই আপোনাক কৈছোঁ সেইখিনি কথা তেওঁলোকৰ আগতো কৈছোঁ, বাছ সেইখিনিয়ে। আৰু আজি আৰক্ষীয়ে যেতিয়া CPA প্ৰেছ মিট দিছিলে তেওঁ এটা কথা কৈছে যে কিছু ঘৰৰ ভিতৰত কিছু সংঘাত বা কিয় গৃহ কিবা কণ্ডল আছে নিশ্চয় কিছু তথ্যত পাইছোঁ বুলি কৈছে, সেইবোৰ সন্দৰ্ভত আপুনি কিবা কথা পাতিছিলে নেকি? মোৰ লগত তেনেকুৱা ধৰণৰ কথা একো পতা হোৱা নাছিলে বাৰু, কিন্তু কি কথাত কি কাৰণে কি কৈছে মই গম নাপাওঁ। তেওঁ প্ৰেছ মিট দি এইখিনি কথা কৈছে। আচ্ছা মই গম নাপাওঁ, মই কাৰণ কি মই একো এইবোৰ চোৱাও নাই, মোক যোনখিনি কথা সুধিছে আপোনালোকে যোনখিনি কথা সুধিছে মই সেইখিনি কথাই কৈছোঁ, তাতকৈ বেছি কথা মই একো কোৱা নাই। কিছু মানসিকভাৱে তেওঁ ভাগি পিনাই ঘৰৰ পৰা ওলাই গৈছে বুলি তেওঁ কৈছে, কিছু তথ্য পাইছোঁ বুলি কৈছে, সেইটো তথ্যটো মই পোৱা নাই এতিয়ালৈকে, কাৰণ কি মোক আজিলৈকে একো নক'লে, কিবা যদি হৈছেও প্ৰব্লেম, দেউতা এক্সপ্ৰেছিভ মানুহ, মানুহটো এক্সপ্ৰেছিভ নহয় মানে, কেতিয়াও মোৰ আগত কেতিয়াও খুলি কেতিয়াও নক'লে, হয়তো তেখেতৰ গা ভাল নাছিলে বা কিবা অকণমান ভাবিছিলে নেকি মই অকলে পাৰিম নোৱাৰিম, সেনেকুৱাও হ'ব পাৰে, মই একমাত্ৰ ছোৱালীটো, হয়তো তেনেকুৱা কিবা ভাবিব পাৰে, কিন্তু তেনেকুৱা বেলেগ একো তেনেকুৱা সংঘাত একো নাছিলে, মানে হাই কাজিয়া মাৰপিট একো নাই তেনেকুৱা। এতিয়া মোৰ ঘৰৰ কথা মইহে জানিম, বাহিৰা মানুহে কি কৈছে এইটো মোৰ ক'বলগীয়া নাই, তাৰমানে মোৰ ঘৰৰ কথা মই জানিম, আৰু মই সেইটো কথা মই কাৰোবাৰ আগত ক্লেৰিফিকেশ্যন দি থাকিব লাগিব বুলি মই নাভাবোঁ, তাৰমানে মোৰ যোনখিনি কথা ক'বলগীয়া আছিলে মই ক'লোঁ, মোৰ ইয়াতকৈ বেছি মোৰ ক'বলগীয়া নাই, মানে মিছা সঁচা বুলি মই নকওঁ, কিয় নকওঁ, কাৰণ মই যিহেতু মই সেইটো বস্তু মোক দৰকাৰেই নাই নহয়, মোৰ ঘৰৰ কথা সেইখিনি, কাৰোবাৰ কিবা এতিয়া ঘৰত মাক বাপেকৰ লগত কাৰ কথা তৰ্কাতৰ্কি নহয়, চবৰে মাক বাপেকৰ লগত হ'ব, হ'ব নহ'ব, সেইটোও হৈছিলে, সেইটোৱেই হৈছিলে তৰ্কাতৰ্কি যে তুমি যাব নালাগে, মাক জীয়েক হওক বাপেক জীয়েক হওক মাক পুতেক বাপেক পুতেক সিহঁতৰতো লাগিবই নহয়, এতিয়া সিমানে তাতকৈ বেছি একো নাই, সম্পূৰ্ণ। এতিয়া মই ক'লেতো মানুহে ক'বই নহয় যে নিজকে বচাব, কিন্তু মই এইটো নকওঁ, মানুহে নিজে বিচাৰ কৰিব নহয়, কথাটো ওলাইছে সেইকাৰণে সুধিবলগীয়া, গম পাইছোঁ কথা ওলাব, কিন্তু এতিয়া মই এইটো একো ক'বলগীয়া, ওচৰ চুবুৰীয়াৰ পৰা কিছুমান তথ্য গৈছে বুলি কৈছে আৰু
পূজা পূৰা কৰিছে যে এনেকুৱা এনেকুৱা ৰাতি হয়। এতিয়া কোনে কৈছে আনি দিব? মই তাকেইতো কৈছোঁ, যদি কোনোবা যদি কাৰোবাৰ হাতত যদি প্ৰুফ আছে বা কোনোবাই কৈছে ঠিক আছে সন্মুখত আহক মোক, তেতিয়া মোৰ বাইদেউ কৈছিলে সেইখিনি কথা। সেইটো কাৰণে মই আৰু বেছি কথা ক'বলৈ বিচৰা নাই, মই এইখিনিয়ে কওঁ যে মোৰ দেউতা ভালে ভালে আহক, ইয়াতকৈ বেছি মোৰ আৰু ক'বলগীয়া একো নাই। আৰু আৰক্ষী অনুসন্ধান ইতিমধ্যে চলাই আছে, যিসমূহ তথ্য পাইছে তেওঁ শেষ নদীৰ কাষলৈ গৈছে বুলি কৈছে, আজিও আৰক্ষীয়ে অনুসন্ধান ইতিমধ্যে চলাই আছে, কিভাবে কেনেধৰণে আপুনি এই গোটেই বস্তুবোৰ লৈছে? তেওঁলোকে যিমানখিনি পাৰে ইমান চেষ্টা কৰি আছে, তেওঁলোকে নিজৰ কাম ভালকৈ কৰি আছে সেইটো ময়ো জানো। এতিয়া কথাটো হ'ল, ক'ব নোৱাৰোঁ যে তেওঁ আছেনে নাই বুলিও ক'ব নোৱাৰোঁ। এতিয়া কিছুমান নিউজ চেনেলে কৈ আছে তেওঁ আছিলে আছিলে, তেওঁলোকে কিবা প্ৰমাণ পাইছে নেকি যে ৰমেন বৰুৱা এই পৃথিৱীত নাই বুলি? প্ৰথম কথা সেইটোও যে মানুহটো আছিলে কিয়, এতিয়াও আছে, যেতিয়ালৈকে আমি একো লিগেলি প্ৰমাণটো নাপাওঁ সেইখিনি মানুহে ক্লিয়াৰ কৰক না, মানুহৰ মগজত সেইখিনি সোমাব লাগে যে মানুহটোক এতিয়াও এইটো ওলাই দিব পৰা নাই যে মানুহটো নাই, নাইকিয়া হৈ গ'ল পৃথিৱীৰ পৰা, কাৰো হাততো প্ৰমাণ নাই নহয়। আৰু এটা কথা, মানুহে এইবোৰ কথা কৰি থকাতকৈ মোৰ ফোন নম্বৰটো দিয়া গৈছে, কোনোবাই যদি ক'ৰবাত দেখিছে সেইটোহে মানুহে কৰিব লাগে, সেইখিনি মাথা মাৰক ন, ৰমেন বৰুৱা ঘূৰাই আনক, তাৰপিছত গম পাব নহয় মানুহে সঁচা মিছা হয়নে নহয়। মোৰ বাছ সেইখিনিয়ে কথা আৰু। আৰু এতিয়া এনে ভাবে নেকি যে তেওঁ ক'ৰবাত গুচি গৈছে কিবা কাৰণত, বা তেওঁ কিবা বেমাৰ এনেকুৱা আজাৰ হৈ আছিলে যিকাৰণে তেওঁ পাহৰি পিনে ঘৰ? তেওঁ তেনেকুৱা পাহৰা বেমাৰ একো নাই, এলজিমৰ ডিমেনচিয়া প্ৰব্লেম নাই, একো প্ৰব্লেম নাই তেওঁ। এতিয়া সেইটোৱেতো এতিয়া ময়ো এতিয়া কনফিউজনত আছোঁ ন, কিহৰ কাৰণে কি কাৰণত ওলাই গ'ল, এতিয়া মই সেইটো কাৰণে ময়ো একো এতিয়া ক'ব নোৱাৰোঁ, সেইটোৱে কথা। বাকী মোৰ একো নাই ক'বলগীয়া, কোনে মোৰ কথা কি কৈছে মোৰ ক'বলগীয়া তাতে একোৱে নাই। কিবা আছে নেকি ওচৰ চুবুৰীয়া বা এই ঘৰখনৰ প্ৰতি মানুহৰ কিবা এনেধৰণৰ যিবোৰ কাৰণত এই কথাবোৰ এই সময়ত ওলাব লগা হৈছে? মোৰ ওচৰ প্ৰথম কথা, মোৰ কাম হ'ল মই ৰাতিপুৱা স্কুললৈ যাওঁ, স্কুলৰ পৰা আহি মই দেউতাৰ লগত ইয়াতে ভাত পানী বনাই খাওঁ, মই কোনো ওচৰ চুবুৰীয়াৰ লগত মই গৈ আড্ডা মাৰি নাথাকোঁ, মই ক'তো গৈ মোৰ কথা পাতি নাথাকোঁ, মোৰ সেই স্বভাৱ মোৰ সৰুৰ পৰাই নাই, মই মোৰ নিজৰ ঘৰটোতে মই ভাল পাওঁ থাকি, মই ক'তো তেনেকৈ মোৰ কোনো ওচৰ চুবুৰীয়া মোক কাৰো লগত ওচৰ চুবুৰীয়া মানে ওচৰৰ নেইবাৰ্ছৰ দোকান আছে তালৈকে মই গৈ বস্তু আনিছোঁ সেইটো বেলেগ কথা, কিন্তু গৈ মই ঘণ্টাই ঘণ্টাই বহি বহি মই আড্ডা মাৰি থকা মোৰ সেই স্বভাৱটো সৰুৰ পৰাই নাই, সেইটো মোক চবেই। আৰু যদি কোনোবাই কিবা কৈছেও মুখত ক'লে মই বেছি হেঁতেন, মোৰ কথাটো হ'ল সেইটো। আৰু যদি তেওঁলোকে কিবা তেনেকুৱা দেখিছেও তেনে নাই জানো, তাতে গৈ পেলাই কমপ্লেইনো দিব পাৰিলেহেঁতেন, সেইটো নকৰাই নকৰি এতিয়া এইবিলাক কৰি থাকিতো লাভ নাই। যদি কিবা তেওঁলোকে মোৰ কিবা পাইছিলেও যাওক না, এতিয়া মোক কিবা কৈ আছে কৈ থাকিব দিয়ক, মই ক'লোৱে আপোনাক, মই বাৰে প্ৰতি এটা কথাই কৈছোঁ, মোৰ এইটো মেটাৰত মোৰ একো ক'বলগীয়া নাই, বাছ মোৰ সেইখিনিয়ে কথা। আৰু দীপেন বৰুৱাৰ লগত আপোনালোকৰ যিটো এতিয়া ককাই ভায়েক বা আপুনি খুৰাক কেনেধৰণৰ সম্পৰ্ক? খুৰাক ভতিজাকৰ সম্পৰ্ক যেনেকুৱা হয়, খুৰাও অকলশৰীয়া, দেউতা মই থাকোঁ, খাবা নেকি বুলি সোধোঁ মাজে মাজে, কেতিয়াবা তেওঁৰো গা বেয়া থাকে তেওঁ কথা পাতিব নোখোজে, দেউতাৰো গা বেয়া থাকিলে মোৰো মনটো বেয়া হৈ থাকে, ময়ো চবৰে ইমান কাৰো সময় নাই নহয় আজিকালি এনি টাইম বহি বহি কথা পাতি থকা, নৰ্মেল আমাৰ ঘৰৰ মাজৰ ভিতৰৰ কথাবোৰ চব নৰ্মেল, একো তেনেকুৱা কথা নাই আমাৰ, চবেই চবৰ লগত কথা মাতবোল আছে, খালি আজিকালি কাৰো সময় নাই কাৰণে বহি বহি কথা পাতি থাকিব, সময় নাই কাৰণে আমাৰ বহা নহয়, বাছ সেইখিনিয়ে কথা।